অ হৰি অ ৰাম, কলিযুগত আৰু কি দেখিবলৈ পাম। ল'ৰাজনৰ বয়স মাত্ৰ 11 বছৰ, যুৱতীগৰাকীৰ বয়স 26 বছৰ। এওঁলোকৰ প্ৰেম কাহিনী শুনিলে আপোনাৰ হয়তো চকু কপালত উঠিব। কথাতে কোৱা হয়, প্ৰেমে নেমানে বয়সৰ সীমা, প্ৰেমে নেমানে জাতিভেদ। কিন্তু এয়াৰ কলিযুগত কি দেখিবলৈ পাইছোঁ। এইবাৰ 11 বছৰীয়াৰ এজন ল'ৰাই বিবাহপাশত আবদ্ধ কৰোৱালে 26 বছৰীয়াৰ এগৰাকী যুৱতীক। বহুতে বহু কথা কয়, বহুতে কয় প্ৰেম হেনো অন্ধ। এয়া কি, কেনেকৈ 11 বছৰীয়াৰ এজন ল'ৰাক ভাল পাব পাৰে 26 বছৰীয়াৰ এগৰাকী যুৱতীয়ে? এওঁলোকৰ ভিডিঅ'সমূহ এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। 11 বছৰীয়াৰ কণমানিটোক 26 বছৰীয়াৰ যুৱতীগৰাকীয়ে পলুৱাই আনোতে হাতে লোটে ধৰা পেলালে এখন গাঁৱত। গাঁওখনত ধৰা পেলোৱাৰ পাছতে লাগি গ'ল সোৱাদ। এজনে আকৌ মোবাইলটো উলিয়াই ভিডিঅ' কৰিলে। ভিডিঅ' কৰি সুধিলে যে তোমালোক ক'লৈ আহিছা? যুৱতীগৰাকীয়ে টপৰাই উত্তৰ দিলে, আমি পলাই আহিছোঁ। মানুহবোৰ আচৰিত হ'ল, কি কথা কৈছা তোমালোকে? যুৱতীগৰাকীয়ে ভালদৰে বুজাই দিলে যে মই এইজন ল'ৰাৰ সৈতে বিবাহপাশত আবদ্ধ হৈছোঁ, ঘৰত নিদিয়াৰ বাবে আমি দুয়ো পলাই আহিছোঁ। এতিয়া হয়তো আপুনিও আচৰিত হৈছে, সেই মানুহজনে ভিডিঅ'টো প্ৰস্তুত কৰি সামাজিক মাধ্যমলৈ এৰি দিলে। ৰাইজে বহু কথা কৈছে, আপোনালোকে কি ক'ব? কোন ঠাইত সংঘটিত হৈছে এই আজব ঘটনাটো এতিয়ালৈকে জানিব পৰা নাই। কেৱল সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো। ব্যুৰো ৰিপোৰ্ট, নিউজ টাইম, অসম।